এই মহোৎসৱ স্থলীতে দুগৰাকী ধুনীয়া তেওঁলোকৰ পৰম্পৰাগত সাজ পৰিধান কৰা ভণ্টিক লগ পাইছোঁ। পৰিচয়কেইটা প্ৰথমতে জানি ল'ব। নমস্কাৰ, মোৰ নাম মৌচুমী বৰণ, মোৰ ঘৰ কাকপথাৰ 1 নং তেজিগাঁও। তোমাৰ? নমস্কাৰ, মোৰ নাম দৃষ্টি দহোতীয়া, মোৰ ঘৰ কাকপথাৰ টঙনাত। দুয়োগৰাকী পঢ়ি আছে? পঢ়ি আছোঁ। হয়, কি পঢ়ি আছে? মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰি SSC কোচিং কৰি আছোঁ। মই মাষ্টাৰ্ছ কৰি আছোঁ। মাষ্টাৰ্ছ কিয় কৰি আছোঁ? মই MCOM ফাইনেন্স, ডিব্ৰুগড় ইউনিভাৰ্চিটি। হয়। দুগৰাকী ছাত্ৰীকে লগ পাইছোঁ। আৰু এয়া কি নৃত্য কৰিলা তোমালোকে? আমি কোলাবৰী নৃত্য কৰিলোঁ। কোলাবৰী নৃত্য? আৰু কোলাবৰী নৃত্য মৰাণ জনগোষ্ঠীৰ এক পৰম্পৰাগত নৃত্য নহয়? হয়, পৰম্পৰাগত নৃত্য হয় কোলাবৰী। যেতিয়া আমাৰ বিয়া, শান্তি বিয়া হয়, তেতিয়া গাঠিয়ন খুন্দিলে মানে কোলাবৰী নৃত্য হয়। আৰু যেতিয়া যুদ্ধ কৰিবলৈ যায়, যুদ্ধ কৰিবলৈ যোৱাৰ আগত এই নৃত্যটো পৰিধান কৰি কিনে যায় যুদ্ধ কৰাৰ আগত। আৰু কি অনুৰোধ জনাবা, যিহেতু আজি গোটেই পৰম্পৰাসমূহ দেখা পাইছোঁ? আমাৰ এইটো মহোৎসৱৰ প্ৰথমটো মহোৎসৱ হয় মৰাণ জনগোষ্ঠীৰ। ভৱিষ্যতে আৰু ইয়াত এগুণ আগবাঢ়ি যাওক, আৰু এনেদৰে সকলোৰে ৰাইজৰ সহযোগিতা কামনা কৰিলোঁ।